যদিহে জুবিনদাই কেনেবাকৈ নিয়াই নাপায় তেতিয়াহ'লে আমি কি কৰিব লাগে তাৰ কথা ভাবিবলৈ হ'ল কিন্তু যদিহে কেনেবাকৈ নিয়াই নাপায় তেতিয়াহ'লে এইখন অসম নেপালতকৈ ভয়ংকৰ হ'বলৈ গৈ আছে কিন্তু আজি এই কথাটো ক'বলৈ বাধ্য হৈছোঁ মই আজি এসপ্তাহ হৈ গ'ল সকলোবোৰ কথা জনাৰ পিছতো আজিলৈ কিয় চিয়ামকানন মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাক ধৰিব পৰা নাই একো কৰিব পৰা নাই কিয় এতিয়াও মুকলি আশাগৰ তলত ঘূৰি আছে প্লিজ আপোনালোকক সাজযোৰ কৰি কৈছোঁ এই ভিডিঅ'টো স্কিপ নকৰিব এই ভিডিঅ'টো মই ভিউজ পাবৰ কাৰণে বা ভাইৰেল হ'বৰ কাৰণে বনোৱা নাই এই ভিডিঅ'টো বনাইছোঁ কেৱল মাত্ৰ জুবিন দাৰ কাৰণে এয়া জুবিনদাৰ প্ৰতি থকা মোৰ মৰম ভালপোৱা আজি মোৰ এই কথাটো এইটো কাৰণে ক'ব মন গৈছে এতিয়াও মুকলি আকাশৰ তলত ঘূৰি আছে শ্যামকানন মহন্ত সিদ্ধাৰ্থ শৰ্মা আমি সকলোৱে জানো জুবিন দা সিহঁতে হত্যা কৰিছে আৰু এতিয়া মোৰ অনুভৱ হৈছে যে জুবিন দাই যে আগৰ পৰা বেমাৰেই হৈ আছিলে মানে কেতিয়াবা অলপ অলপ বেমাৰ হয় সেইবোৰ চাগে সেই তেতিয়াৰ পৰা অলপ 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 অলপকৈ চাগে বিষ খুৱাই আছিলে আৰু এতিয়া ইয়াত একেবাৰে মাৰিব নোৱাৰি ছিংগাপুৰত লৈ গৈ তাত মাৰিলেগৈ এইটো স্পষ্টকৈ ওলাই আছে মই জানো প্ৰতিজন অসমীয়াৰ বুকুত দপ দপকৈ একোৰা জুই জ্বলি আছে সেই জুই কুকুৰা সহজে নুমাই নাযায় যদি কোনোবাই সহজে যদি নুমাব চেষ্টা কৰে তেতিয়াহ'লে নিজে জ্বলি শেষ হৈ যাব লাগিব কিন্তু এই জুইকুৰা তেতিয়ালৈ জ্বলি থাকিব যেতিয়া আমি ন্যায়েই পাম তেতিয়াহে কিন্তু এই জুইকুৰা নুমাই যাব মই কিছুমান মানুহক একদম সাজোৰ কৰি কৈছোঁ এতিয়াৰ পৰা আপোনালোকে ফেচবুকত কান্দি থকা ফটো ভিডিঅ' নিদিব আমি বহুত কান্দিলোঁ আৰু নেকান্দিব কান্দি কান্দি নিজকে দুৰ্বল নকৰিব এতিয়া আমাৰ উত্তৰ দিয়াৰ সময় আহি গ'ল শক্তি দেশৰ সময় আহি গ'ল কি বুলি ভাবিছে আমাক দুৰ্বল বুলি ভাবিছে গোটেই অসমবাসীৰ মানুহ আমি একগোট হৈ আছোঁ দুই তিনিজন পাখণ্ডকেইটাই আমাক একো কৰিব নোৱাৰে আমি সকলোৱে ওলাই যাম যদি ন্যায় নাপায় তেতিয়াহ'লে আমি সকলোৱে একোট হৈ ওলাই যাম আৰু লাগিলে সেয়া নেপালতকৈ ভয়ংকৰ পৰিস্থিতিয়ে নহওক কিয় যেনেকুৱা প্ৰকাৰে নহওক কিয় আমি ন্যায় দিবই লাগিব জুবিনদাই আমাৰ কাৰণে বহুত কিবা কিবি কৰি থৈ গ'ল এতিয়া আমাৰ পৰা কেৱল মাত্ৰ এটা বস্তু বিচাৰিছে সেয়া হৈছে ন্যায় আমাৰ সকলোৰে দায়িত্ব নহয়নে ন্যায় দিয়াটো মই জানো সেয়া আমি পাৰিম জুবিনদাৰ কাৰণে নিজক ত্যাগ কৰিবলৈ ৰেডি আছে মানুহে তাৰ প্ৰমাণ সকলোৱে পায়েই থৈছে নহয় যদিহে আইনীভাৱে যদি জুবিন দাই ন্যায় নাপায় তেতিয়াহ'লে আমি আমাৰ ষ্টাইলত ন্যায় দিম আপোনালোকে এতিয়াৰ পৰা আসাজু থাকক সময়ত আমি দেখাই দিম এতিয়া একো নকওঁ এতিয়া আমিও চাই লওঁ আইনীভাৱে ন্যায় পাবনে নাপায় যদি নাপায় তেতিয়াহ'লে সময় উত্তৰ দিব দেখুৱাই দিম আমি সেয়া দেখুৱাই দিবই লাগিব আৰু এই ভিডিঅ'ৰ যোগেদি মই আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিব বিচাৰিছোঁ কিয়নো নিজৰ দায়িত্ববোৰ ইমান ধুনীয়াকৈ যে পালন কৰিছে দিনে ৰাতিয়ে কষ্ট কৰি দায়িত্ববোৰ ধুনীয়াকৈ পালন কৰাৰ কাৰণে বহুত বেছি ভাল লাগিছে আৰু আমি আশাবাদী আপুনি যেনেকুৱাই নহওক নিয়াই দিব আমি আপোনাক বহুত বেছি বিশ্বাস আৰু আশা কৰি আছোঁ আপুনি আমাৰ আশাবোৰ নিৰাশ নকৰে বুলি আমি জানো আপোনাক সাজোৰ কৰি কৈছোঁ যেনেকুৱাই নহওক জুবিন দাই ন্যায় পাব লাগে আমি সেইটোৱে জানা বাছ আৰু একো নালাগে